নমস্কাৰ আজি 21 এপ্ৰিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ বহুকেইটা খবৰ একেলগে যুগুতোৱা হৈছে আজি ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে আজি 21 এপ্ৰিল 21 আৰু 22 এপ্ৰিলত আকাশত হ'ব পপিয়াতৰাৰ বৰষুণ এক বিৰল মহাজাগতিক দৃশ্য আপুনি চাগে প্ৰথমবাৰৰ বাবে দেখিবলৈ পাব পপিয়া তৰাৰ বৰষুণ চাবলৈ আপুনি ভালদৰে সাজু হওক কিয়নো 500 বছৰৰ পাছত এইবাৰ হ'বলৈ গৈ আছে এই চমৎকাৰ আৰু বিৰল মহাজাগতিক পৰিঘটনা আকাশত দেখা যাব লাইডিড উল্কা অতি আশ্চৰ্যকৰ তাৰকা আৰু ফায়াৰবল দেখা যাব এইবাৰ আকাশত 21 আৰু 22 এপ্ৰিলত হ'ব এই বিৰল মহাজাগতিক পৰিঘটনা লাইডিড উল্কাপিণ্ডৰ বৰষুণ হ'ব আকাশত শ শ শ্বুটিং ষ্টাৰ আৰু বিৰল ফায়াৰবলৰ দৃশ্য দেখা পোৱা যাব আকাশত মহাজাগতিক পোহৰ পৰিদৰ্শনৰ সাক্ষী হ'ব এইবাৰ আপুনি শ শ শ্বুটিং ষ্টাৰ আৰু ফায়াৰবলেৰে ভৰ্তি হ'ব আজি ৰাতিৰ আকাশখন নাছাৰ তথ্য অনুসৰি প্ৰায় 2700 বছৰ আগতে মানুহে দেখিছিল এই বিৰল মহাজাগতিক দৃশ্য বছৰত এবাৰ পৃথিৱীৰ ধুমকেতুৰ বিস্তৃত আৱৰ্জনাৰ ক্ষেত্ৰৰ মাজেৰে পাৰ হয় এই উল্কা যাৰ ফলত ধুমকেতুৰ বিচ্ছিন্ন অংশবোৰ আমাৰ বায়ুমণ্ডলত জ্বলি যায় ঘণ্টাত প্ৰায় 100টা উল্কা খহি পৰিব আকাশৰ পৰা ইফালে 23 এপ্ৰিলত হ'ব পিংক মুন গুলপীয়া চন্দ্ৰ পপীয়া তৰাৰ বৰকুণ চাবলৈ আপুনি সাজু হৈ যাওক পৰৱৰ্তী খবৰ কৰিমগঞ্জত কংগ্ৰেছ প্ৰাৰ্থীৰ হাফিজ ৰচিদ আহমেদ চৌধুৰীক এইবাৰ ৰাইজে দিছে পহুকেইটা এই মুহূৰ্তত জনাই আছো গুৰুত্বপূৰ্ণ খবৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণৰ সমাপ্তি ঘটিছে আৰু দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণৰ বাবে এতিয়া চৌদিশে প্ৰচাৰ চলাইছে জনপ্ৰতিনিধিসকলে এবাৰ কৰিমগঞ্জত কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে নিৰ্বাচনী প্ৰচাৰৰ বাবে গৈছিল আৰু তাৰ পিছত ৰাইজৰ ৰুখত পৰিছে কৰিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীক ৰাইজে পহুখেৰা দিছে হাইলাকান্দিত নিৰ্বাচনী প্ৰচাৰৰ মাজতে এক উত্তপ্ত পৰিস্থিতিৰ সূচনা হৈছে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীক ৰাইজে এইবাৰ দিছে পহুখেৰা কলা পতাকা দেখুৱাই খেদিছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক জনতাৰ ৰুদ্ধমূৰ্তি দেখি পলায়ন কৰিছে প্ৰাৰ্থীগৰাকীয়ে আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে কালি ঘোষণা কৰা হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল 2024 বৰ্ষৰ মেট্ৰিকৰ ৰিজাল্ট ঘোষণা কৰাৰ পিছতেই এবাৰ সুখ্যাতিৰে উত্তীৰ্ণ হৈছে সেইসকলে আনন্দ উৎসাহ দেখিবলৈ পোৱা গৈছে সেইসকলৰ মাজত আনন্দ আৰু উৎসাহ দেখিবলৈ পোৱা গৈছে অত্যাধিক আনন্দ এইবাৰ মাতিছে বিপদ মেট্ৰিকৰ ৰিজাল্টে এইবাৰ বিপদ আৰু কাল অমানিকা নমাই আনিছে ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে 40জনকৈ শিক্ষাৰ্থী মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ আনন্দ আৰু উৎসাহৰ মাজতেই এখন বাহন দুৰ্ঘটনাত পতিত হৈ 40গৰাকীকৈ শিক্ষাৰ্থী গুৰুতৰভাৱে আহত হৈছে মেট্ৰিকৰ ফলাফলৰ আনন্দৰ মাজতেই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে 40গৰাকীকৈ শিক্ষাৰ্থী ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে বুলি জানিব পৰা গৈছে ফলাফল ঘোষণাৰ পাছতেই শোভাযাত্ৰা উলিয়াইছিল বিদ্যালয়খনে দৰগণ 4 নম্বৰ শ্যামপুৰ জাতীয় বিদ্যালয়ে উলিয়াইছিল সমদল কিয়নো দৰঙৰ 4 নম্বৰ শ্যামপুৰ জাতীয় বিদ্যালয়ে সুনাম অৰ্জন কৰিছিলে এই সমদল কৰি গৈ থাকোঁতেই দুৰ্ঘটনাত পতিত হৈছে শিক্ষাৰ্থী কৰিওৱা এই বাহনখন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছিল কেইবাগৰাকীকৈ শিক্ষাৰ্থী 40জনকৈ ছাত্ৰীক মংগলদৈ অসামৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু দৰঙৰ 4 নম্বৰ শ্যামপুৰ জাতীয় বিদ্যালয়ৰ শিক্ষাৰ্থীৰ লগত এনে অঘটন সংঘটিত হৈছে আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ মুছলমানে বিজেপিক ভোট দিব হিমন্ত বিশ্ব শৰ্মাৰ বাবেই এইবাৰ মুছলমানে ভোট দিব বিজেপিক এই মন্তব্য কোনে কৰিছে
তার তথ্য এই মুহূর্ত লৈ আহিছো। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার প্রশংসা দিবার পঞ্চমুখ হয়ে পড়েছে মাইমেল মুসলমান সকল। সকল মাইমেল মুসলমানে এইবার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক ভোট দিব। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা 20 বছর আগতে মুখ্যমন্ত্রী হব লাগিছিল। 20 বছর পূর্বে হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হওয়া হলে আমার সকল সমস্যায় শেষ হলহেতেন বলে এবার মাইমেলে মুসলমান সকলে মন্তব্য করা পরিলক্ষিত হয়েছে। 75 বছর ধরে কংগ্রেসক ভোট দিল, কিন্তু কংগ্রেসে মুসলমানের একো কইব নোৱাৰিলে। আমি এতিয়া ইআইইউডিএফ কংগ্রেস এড়ি দিছিল। এইবার বিজেপি প্রার্থী কৃপানাথ মাল্লা 1 লাখতক অধিক ভোটত জয়ী হব বলে মন্তব্য এবার মাইমেল মুসলমান সকলের। হিমন্ত বিশ্ব শর্মাই মুসলমানের বিকাশ উন্নতি শিক্ষার বাবে কাম করে আছে। করিমগঞ্জের সকল মাইমেল মুসলমানে একত্রিত হয়ে এবার বিজেপিক ভোট দিব। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মাইমেল মুসলমান সকলের খিলঞ্জিয়ার স্বীকৃতি দিয়ার আশ্বাস দিছে। করিমগঞ্জত এইদরে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার প্রশংসাত পঞ্চমুখ হয়েছে মাইমেল সম্প্রদায়ের বহু লোক। আন এটা গুরুত্বপূর্ণ খবর হয়েছে বর্ষুণ বজ্রপাত আর ধুমুহা দেখিবলৈ পোৱা গৈছে রাজ্যের ভিন্ন প্রান্তত। এবার রাজ্যজুড়ি প্রচণ্ড বর্ষুণ অব্যাহত আছে। রাজ্যত আরম্ভ হয়েছে ধারাকার বর্ষুণ, বিভিন্ন ঠাইত ধুমুহা বর্ষুণে চলাইছে সংহারী রূপ। আগন্তুক 23 এপ্রিল রাজ্যত হব ধারাকার ধুমুহা আর বর্ষুণ। বতর বিজ্ঞান কেন্দ্রই জারি করেছে ইয়েলো এলার্ট, কেন যিকোনো মুহূর্ততে অধিক ভয়ঙ্কর হয়ে পড়ব পরিস্থিতি। কোন কোন জেলাত ইতিমধ্যে ইয়েলো এলার্ট জারি করা হয়েছে? ইতিমধ্যে বতর বিজ্ঞান বিভাগের তরফের পৰা আগজাননী প্রদান করা হয়েছে। তিনিচুকীয়াকে ধরে ডিব্রুগড় শিবসাগর ধেমাজি লক্ষিমপুর মাজুলী যোরহাট গোলাঘাট পূব কার্বি আংলং বিশ্বনাথ শোণিতপুর নগাঁও হোজাই ডিমা হাসাও শিলচর হাইলাকান্দিত ইয়েলো এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রই। এই কেবাখনো জেলাত প্রচণ্ড ধুমুহা বর্ষুণের সম্ভাবনা আছে, যিকোনো মুহূর্ততে অধিক ভয়াবহ হয়ে পড়ব বতর। আর এটা গুরুত্বপূর্ণ খবর হয়েছে সেবার মাত্র এটা ভুলের বাবে মেট্রিকত অনুত্তীর্ণ হয়েছে এগারী ছাত্র। এইগারী ছাত্রলে আপনি ভালদরে মন করব, সেবার মাত্র এটা ভুলের বাবে মেট্রিক পরীক্ষাত অনুত্তীর্ণ হয়েছে এগারী ছাত্র। সেবার বিসঙ্গতির বাবেই ভুল ফলাফল লাভ করেছে ছাত্রগিয়ে। ভুল ফলাফল লাভ করার গুরুতর অভিযোগ উত্থাপন হয়েছে। সকল বিষয়ের পরীক্ষা দিয়ার পাছতো অনুপস্থিত দেখাইছে পরীক্ষাত। অঙ্কুর বরা নামর ছাত্রজনে সকল বিষয়ের পরীক্ষাত অবতীর্ণ হয়েছিল, কিন্তু সমাজ বিজ্ঞান বিষয়ের পরীক্ষাত অনুপস্থিত দেখাইছে সেবাই। কার ভুলের বাবে এনে ছাত্রগীর জীবনক লৈ হেতালি খেলিছে? কার ভুলের বাবে ছাত্রগীর লগত এনে কাণ্ড সংঘটিত হয়েছে সেয়া এটা প্রশ্নের উদয় হয়েছে। সমাজ বিজ্ঞান বিষয়ত অনুপস্থিত দেখার বাবে অনুত্তীর্ণ বলে ফলাফল লাভ করেছে ছাত্রজনে। হিন্দিত লেটার নম্বর পোৱাৰ লগতেই আটাইকেইটা বিষয়ত ছাত্রজনে লাভ করেছে 70% অধিক নম্বর। বিসঙ্গতিপূর্ণ ফলাফল লাভ করার পাছতে এবার ভাগি পড়েছে ছাত্রজনের লগতে সমগ্র পরিয়াল। সেবার ভুলের বাবে মেট্রিকত অনুত্তীর্ণ হয়েছে এইগারী ছাত্র।